গাইজ নাচেজ ব্লগৰ অন্যান্য ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' আজি হ'ল ৰিপাব্লিক ডে, চ' হেপী ৰিপাব্লিক ডে টু অল। আৰু এতিয়া আমি ওলাইছোঁ আজি যাবলৈ পেহী ঘৰলৈ, চেৰগাপাৰৰ পেহী ঘৰলৈ, সেয়া ডাঙৰ পেহী ঘৰলৈ যাব ওলাইছোঁ। ৱাচিফা নাই কাৰণে যাব মন নাযায়, চ' পেহীয়ে ফোন কৰিলে যে তহঁতি নাহয় এনেকৈ পেহী ক'লে, তো ভাবিলোঁ আমি আজি যাওঁ যিহেতু বন্ধ আছে, পটককেনে যাব দিগদাৰ হৈ যায় এতিয়া। চ' সেইটো কাৰণে তেওঁৰ ওচৰৰ পৰা আহোঁগৈ। এতিয়া আমি ওলাইছোঁ আৰু ঘৰৰ পৰা, তেনেহ'লে ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ আপোনালোকে চাই। আহি পাই গ'লোহি আৰু আহি পাই পেহী ফুলবোৰ দেখি মনটো এনেই ভালেই গৈছে। এয়া চাওক পেহী ফুল। অকমান ৰ'দ দিয়া নিচিনা লাগিছে দেই, মনটো ভাল লাগিছে, নহ'লে পুৰা সেমেকি আছিলে, নহ'লে পুৰা বতৰটো সেমেকি আছিলে। মইতো এতিয়া মাফলা চাফলা এনেকৈ মাৰি লৈছিলোঁ। অ' হোৱাইট কালাৰ ফুলটো দেখিছোঁ, চাওক ইমান ধুনীয়া। আৰু এয়া পেহীয়ে আজি পুৰা ঘৰৰ খানা প্ৰিপেৰেশ্যন চলাই আছে, চাহৰ লগত নাস্তাও ঘৰতে বনাইছে। এয়া বনাইছে ভজা পিঠা, পেহীয়ে পিটিকেনে বনাই দিও, মানে সান্দি থৈ দিছিলে, এতিয়া আমি অহাৰ পিছত ভাজিছে। মই শিকিও আছোঁ আৰু পেহীক অকণ অকণ হেল্পো কৰি দিছোঁ। এইটো পিঠা পুৰি নিচিনাকৈ ফুলি যাব, অঁ এইটো নহয় ইয়াৰ পিছৰটো নেকি, পুৰি নিচিনা ফুলি যায়। খাবলৈ বহুত বেছি টেষ্টি আছিলে, লগালগ বনাই দিছে যে গৰম হৈ আছে পুৰা খাবৰ কাৰণে। মই শিকি লৈছোঁ আৰু কেনেকৈ বনায়। এইটো ফুলি গ'ল দেই, যে পুৰি নিচিনাকৈ খাবলৈ বহুত টেষ্টি হৈছিলে। আজি চব ঘৰুৱা নাস্তা। এইজোপা আকৌ পেহীহঁতৰ পাছফালে থকা বগৰী গছজোপা, ইমান বগৰী লাগি আছে দেখিছে নাই, মই অকণমান ভিডিঅ' কৰি ল'লোঁ। ইমান টেষ্টি খাবলৈ বগৰীটো, মই গছৰ পৰা ছিঙিয়ে এটা খাই ল'লোঁ। গছৰ পৰা ছিঙি খোৱাৰ সোৱাদটো বেলেগ ধৰণৰ আৰু ন, বহুত বেছি টেষ্টি খাবলৈ। তাৰপিছত এয়া পেহীয়ে বনাইছে মিঠা পোলাও। আমি মিঠা পোলাও বুলিয়ে কওঁ যদি কোনোবাই বেলেগ নাম কয় নাজানো, এইটো ইয়াত ৰিফাইন অকণমান আছিলে পিঠা ভজা, তাতে ইয়াত দিলে গুড় আৰু গুড়খিনি ভালদৰে গুড়ি হ'ব দিছে। তাৰপিছত ইয়াত পেহীয়ে দিছিলে পানী, এয়া গুড়টো মই ভাঙি ভাঙি দিছোঁ। ইয়াত তেজপাত দুখনমান দি দিছে ধুনীয়া গোন্ধ আহিবৰ কাৰণে। এইটো মই শিকি ল'লোঁ পূৰা আৰু, ঘৰত মই ট্ৰাই কৰিম নিজে পেহী নোহোৱাকৈ। এয়া গুড়টো ভাঙি ভাঙি দিছোঁ, তাৰপিছত ইয়াত এতিয়া পেহীয়ে দি দিছে অকণমান পানী। পানীখিনি দিয়াৰ পিছত ভালদৰে মিলাব লাগিব গোটেইখিনি, গুড় পানী চব মিক্স কৰি দিব লাগিব। তাৰপিছত পেহীয়ে চাউল, বৰা চাউল যোনটো হয় ভাপত দি সিজাই থৈছিলে, ভাপত দিয়ে যে তেনেকৈ থৈ দিছে, সেয়া কৰি ইয়াত দি দিব আৰু, তেতিয়া মিঠা পোলাও ৰেডি হৈ যাব আমাৰ।
এয়া লাড়ু, এয়াও পেহীয়ে বনাই থৈছে ঘৰত, এয়াও খাবলৈ বহুত টেষ্টি আছিলে। তাৰপিছত আকৌ এয়া বনাইছে টেঙা মৰা জেলি। সব বনোৱা বস্তু মানে আৰু ইমান টেষ্টি সব নহয়। টেঙামৰা জেলিটো খাই এনেও ভাল লাগে। টেঙামৰাটো সব ক্ষেত্ৰতে ভাল লাগে, দাইলত দি খায়ো ভাল লাগে টেঙা দাইল, আৰু জেলিও বহুত ভাল লাগে, আচাৰো ভাল লাগে। সো সেয়াই আৰু। আৰু এয়া আহি গ'ল দুপৰীয়া খানাৰ কাৰণে। এইবোৰ সৰিয়হ দি মাছ বনাইছে। তাৰপিছত আকৌ ইয়াত বনাই আছে চিকেন কৰ্মা। এয়া চিকেন কৰ্মা প্ৰিপেৰেশ্যন, এয়া চিকেন কৰ্মা বনি হৈ গ'ল। তাৰপিছত এগ কৰ্মা বনাইছিলে আৰু কিবাকিবি ধেৰ বনাইছিলে। সো খাই একদম পেট পূৰা ভৰ্তি হৈ গ'ল আৰু খাবলৈ বহুত টেষ্টি হৈছিলে। সব বস্তুৱে টেষ্টি হৈছে খাবৰ কাৰণে। খালোঁ, খাই একদম দৌৰাদৌৰিয়ে খাইছোঁ আহিছোঁ, কাৰণ মই টিউশ্যন আহি ৰখি আছে ঘৰত, বহুত দেৰি হৈ গৈছে। পেহী অকলে অকলে কিমান যে কৰিছে আল্লাহ। আৰু ৱাচিফা নাই কাৰণে বহুত বেয়া লাগিলে, কাৰণ ৱাচিফা নথকাৰ পৰা আমি পেহী কৰিলোঁ অহাই নাই, আজিহে আহিছোঁ নেকি চাগে। চ' সেইটো কাৰণে তাইক বহুত বেছি মিছ কৰিলোঁ। আৰু এতিয়া মই পটাপট গৈ টিউশ্যন পঢ়াব লাগিব। চ' ভাগকেইটা খাই আমি এক ছেকেণ্ডো ৰখা নাই, চিধা আহিছোঁ। হেই গাইজ, আপোনালোকক মই এতিয়া লগ পাইছোঁ একেবাৰে 28 জানুৱাৰীত। সেইদিনা পেহী ঘৰৰ পৰা অহাৰ পিছত আমি জেঠৰ ঘৰলৈ যাবলগীয়া হ'ল, কাৰণ আবাৰ প্ৰেচাৰ ষ্ট্ৰক এটা হ'ল মাইনৰ। চ' সেইটো কাৰণে তাতে থকা হৈছে, তেওঁৰ লগতে থকা হৈছে। ৰাতি আহোঁ আমি, আকৌ ৰাতিপুৱা যাওঁগৈ তাতে, কাৰণ তাত মানুহ নাই যে বহুত দিগদাৰ হয়। চ' সেইটো কাৰণে এতিয়া আজি আমি তেওঁক লৈ যাওঁ ডিব্ৰুগড়লৈ 27 আজি। চ' আপোনালোকে চবে দোৱা কৰিব যাতে ভালেই হৈ যায় চব, একো যাতে বেছি প্ৰব্লেম নাপায়। মোক টেনশ্যন হৈ আছে আমাৰ, মই সেইটো কাৰণে ব্লগো বনোৱা নাছিলোঁ। চ' আজি এতিয়া যাওঁ কাৰণে ভাবিলোঁ আপোনালোকক জনাওঁ, আশা কৰোঁ আপোনালোকে বুজিব কথাটো। এতিয়া যাওঁ আৰু আমি, আপোনালোকে প্লিজ দোৱা কৰিব, আমিও দোৱা কৰি, চবেই দোৱা কৰি আছে, চব ঠিকে ঠিকে হৈ গ'লে হয় আৰু। তেনেহ'লে যাওঁ, যদি কিবা পাৰোঁ মই ৰেকৰ্ড কৰিব আপোনালোকক দেখাবলৈ দেই। এয়া যে এতিয়া একদম মোবাইলটোকে ক'ব নোৱাৰে যাব দেই, তাক দেখাই আছোঁ মোবাইলটো, আমি গৈ আছোঁ আৰু। সেয়া আমাৰ আবা ধুনীয়াকৈ বহি বহি গৈ আছে, একদম দেখাত নালাগেই তেওঁ যে কিবা এটা হৈছে, ইমান বেছি ষ্ট্ৰং হয় নহয় তেওঁ। আমি গৈ আছোঁ আৰু দেই। এতিয়া আমি আছোঁ সঞ্জীৱনীত, ইয়াত বহি আছোঁ MRI কৰাবৰ কাৰণে। বা বহি আছে আৰু লাহোৱালে বিয়া হোৱা বাজনী আহিছে, তেওঁ বহি আছে। এই আমাৰ বাজনী কিউট বাজনী, আমি ইনভাইটৰ ঘৰৰ ফালে গৈ আছোঁ। MRI কৰাই মেলি হৈ গ'ল, চব ৰিপৰ্ট পকাইলেহে দিব। ইনভাইটৰ ঘৰৰ ফালে গৈ আছোঁ, ইনভাইট নহয় বুলি আমি যাম আৰু। খালি এইবোৰেই গৈ থাকে। হেই গাইজ, সেইদিনা ডিব্ৰুগড়তে লাষ্ট ভিডিঅ' কৰা, তাৰপিছত মই ভিডিঅ' কৰিব টাইম পোৱা নাই, কাৰণ আমাৰ লগত লাকিত থাকিবলগীয়া হৈছে। তেওঁ উঠি দিয়ে পটককেনে, পাহৰি যায় যে নিজে খোজকাঢ়িব নোৱাৰে। চ' এতিয়া আজি অকণমান তেওঁ ভাল, আৰু আজি জেঠ ঘৰতে আছে, চ' মই ঘৰলৈ গুচি আহিলোঁ সোনকালে। আৰু এতিয়া ভাবিলোঁ ব্লগটো মই শেষ কৰি লওঁ। সেই কেতিয়াই ব্লগ কৰিছিলোঁ আৰু আজি এইটো ব্লগ শেষ কৰি লওঁ। তাত ব্লগ বনাবলৈ ভাল নালাগে, এতিয়া পিছত বনাম আৰু, এতিয়া ভাল নালাগে সেইটো কাৰণে নবনাওঁ। একো প্ৰব্লেম নাই বনাবলৈ, কিন্তু বনাবলৈ মোৰহে ভাল নালাগে আৰু তেওঁ গাও ভাল নাই, তেওঁ লগতে থকা হয় যে। কিন্তু ব্লগ বনাম সেইটো কাৰণে নাই বনোৱা, যদি পাৰোঁ বনাম বাৰু, আৰু নহ'লে পিছত বনাম। আৰু তেনেহ'লে এইটো ব্লগ মই শেষ কৰি দিছোঁ আৰু, আৰু কেনেকুৱা মই ভিডিঅ' পাৰোঁ আপোনালোকলৈ আনিম, আপোনালোকে চাই থাকিব ঠিক আছে। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু নতুন নতুন ভিডিঅ' মই দি থাকিম। এতিয়া অকণ প্ৰব্লেম হৈছে গম পাইছে, সেইটো কাৰণে দিব পৰা নাই। চ' সদায় মোক এনেকৈ মৰম দি থাকিব দেই। এতিয়া বাই বাই, টেক কেয়াৰ, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব।